Hello everyone, hakoloke mor puno eta video hoite apnalokok swagatam janaisu. Aji bohut dinor mor vlog mon video banaisu. He ghar thakile mane besike video video banai thoka nahoy, kiba kibi thakile ba kobat gole mane bonwa hoy aro. Etia ami tinsukiale ghor le goi asu, sadar mekhala pinha eneke dekhise etia kom paise aro tinsukiale ghor le goi asu boli. Etia rastate asu duliajan par hoa nai. Tinsukiale jwa karon ase mar hokam ase sai dekhe to karone aji pore goisu aro karon tinsukiale bohut din jwa nai aro ghor tu thaki mehetor ghor tu thaki aro amar ghor tu thaki ba ghor tu thaki henege ulalu etia goi asu aro alop man pisbela amote aisu tothabi o e rod dal dekhise noy ekdam kenoka danger ke rod di ase gorom tu dile diye thake e goi longe aro priyanka ku bohut din hol dekha nai apnalokku dekham গোটেইজনী আমি ভালকে ব্লগে বনোৱা নাই আজি কিমান দিন হৈ গ'ল দেখাম আৰু আমাৰ গোটেইজনী চেহেৰাও দেখা নাই গোটেইজনী আৰু নেনাবাক নেদেখে বাৰু তথাপিও প্ৰিয়ংকাক দেখিব ব্লগত গৈ লওঁ আৰু আমাৰ এখেতকো দেখাই দিছোঁ বহুত দিনৰ মূৰত হাই কৈ দিয়া চবকে কি হৈছে হৈছে আৰু ন আমাৰ বেটাকো নাই দেখা ন বেটা হেল্ল' কৈ দিয়া হেল্ল' কৈ দিয়া আকৌ এইপিনে হাই কৈ দিয়া বেটাই চক মোক এইডোখৰত মাৰি আজি ৰাতিপুৱা কথা এইটো মোবাইলটো এনেকৈ লৈ আছিলে ফোন আহি গ'ল আচলতে সি দিব লৈছিলে ফোনটো মাৰি দিয়া নাছিলে ফোনটো দিব লওঁতে সি ৰাফ টাইপত এনেকৈ দি দিলে আকৌ ফোনটো তেতিয়া মোৰ একদম ডাইৰেক্ট উঠোঁতে লাগিলে আৰু উঠাৰ পৰা লগালগ তেজ ওলাই আহিলে কিনো ক'ম আৰু মাৰিবও নোৱাৰি গালি দিবও নোৱাৰি বুজিও নাপায় তাতকৈ বেলেগ একো ক'ব নোৱাৰি হয়নে বেটা হাই কৈ দিয়া তুমি হাই কৈ দিয়া আকৌ বাহঁতৰ ঘৰৰ ওচৰত আহি এইপিনে বাক কঁঠাল দিলোঁ দেখাই থাকক কঁঠালটো দেখাব পাৰিবি নে এইটো তাই বহুত দিনৰ পৰা খাবলৈ মন গৈ আছিলে সেইটো কাৰণে মই কঁঠাল এটা লৈ আহিলোঁ আৰু এতিয়া ঘৰত সোমামগৈ ঘৰটো এটা দিম মোৰ কাপোৰ এযোৰ দিবলৈ আছিলে সেইটো কাৰণে বাহঁতৰ ঘৰৰ ওচৰতে দি থৈ গ'লোঁ বাকে দি থৈ গ'লোঁ সকামৰ দিনাখনি পিন্ধিবলৈ বুলি ইমান গৰম কোমল কাপোৰ এযোৰ তাকো তাই দিয়া কাপোৰে হয় আৰু আমি বহুত দিনৰ মূৰত লগ পাইছোঁ সেইকাৰণে অলপ ভিডিঅ' দেখাই দিলোঁ এতিয়া মই সিহঁতৰ পদূলি মুখৰ পৰাই ঘূৰোঁ আৰু তিনি তাৰিখে আহিম দে বাই বাই মাছ বনাইছোঁ এতিয়া ৰাতিয়ে হৈ গ'ল আহি পাই একদম প্ৰিয়ংকাই মই কঁঠাল পূৰা কেঁচা কঁঠাল আধা পকা আধা কেঁচা খাই ভাল পায় সিহঁতি সেইকাৰণে কাটিলোঁ কাটি মেলি খালোঁ এতিয়া আকৌ ভাত বনোৱা বনাবলৈ বুলি প্ৰিয়ংকাই মোক ক'লে মাছটো বনাই দিয়া বুলি মোৰ হাতত খাই ভাল পায় মানে সেইকাৰণে এয়া ঢোলৰ লগত বনাইছোঁ আজি আৰু ভাতকেইটা বনাই গা পা ধুই যাম এ চি পূৰা একদম দি লৈছোঁ আৰু নোৱাৰিছোঁগৈ মানে আৰু আমাৰ দ্বাৰা নহৈছেগৈ মানে সেইকাৰণে এ চিৰ ভিতৰতে সোমাই বহি আছোঁ আমি দুজনী এজনী প্ৰিয়ংকা বহুত দিনৰ পিছত দেখিছোঁ আৰু আপোনালোকে কমেণ্ট কৰি জনাব তাই ক্ষীণ হৈছেনে নাই হোৱা মুখখনতে গম পায় যে তাই ক্ষীণ হৈছে কেমেৰাৰ আগত আগতে মানে একদম একচুট একচুট দুচুট ওলাওঁ মানে এচুট মই এচুট তাই সেইকাৰণে মানে আজি একদম ফিফটি হৈছে তাই মই এচুট হৈছোঁ বাৰু সেয়াই আৰু বহুত দিনৰ মূৰত আমি লগ খালোঁ আকৌ লগ খালোঁহে হয় এদিনৰ কাৰণে অকল কাইলৈ যামগৈ বাহঁতৰ ঘৰলৈ হৈ আছেনে বাৰু কাইলৈ বাহঁতৰ ঘৰলৈ যামগৈ পিছবেলা সময়ত সকাম আছে পৰহিলৈ মাৰ সেইকাৰণে বাহঁতৰ ঘৰতে এদিন থাকিম আৰু এই নাযায় বহুত গৰম পৰিছে সেইটো কাৰণে আৰু ইমান ডাঙৰকৈ পতাও নাই এনেই আৰু তিনিজন ভকত আমাৰ মৃতকত দিয়া দিয়ে সেইকাৰণে প্ৰসাদৰ সকাম নহয় আপোনালোকেতো জানেই যিসকলৰ ঘৰত মৃতকৰ সকাম পাতে সাজৰ সকাম ভকত মানে এনেই তিনিজনমান মাতি আৰু নিয়মটো কৰিছে সেয়াই আৰু এতিয়া আহি পাই আমি দুজনীয়ে এটা কঁঠাল খালোঁ তাকো আধা পকা আধা কেঁচা এই বহুত ভাল পায় বুলি কৈছে আৰু আপোনালোকেও কিছুমানে খাই ভাল পায় চাগে তেনেকৈ কিন্তু মই ইমান এটা ভাল নাপাওঁ হ'লেও ভাল লাগিলে বাৰু আজি খালোঁ সেই আৰু আহি ভাতকেইটা খাই আকৌ কঁঠাল খালোঁ খাই এতিয়া আকৌ ভাত বনালোঁ এতিয়া খাই বৈ আৰু গা পা ধুই শুই যাম বহুত দেৰি লেকচাৰ দিলোঁ বহুত দিনৰ পিছত ক'ব পাইছোঁ যে সেইকাৰণে কেমেৰাৰ আগত বহুত বেছি লেকচাৰ দি পাইছোঁ দি নেক্সট ডে গুড মৰ্ণিং এই ভৰ ৰ'দত ৰাতিপুৱাই এতিয়া আমি
দোকানলৈ আহিছোঁ আৰু বহুত দিনৰ মূৰত লগ পাইছোঁ যে সেইকাৰণে কথা চথা পাতি থাকোঁতে আমাৰ সেই ভিডিঅ' কৰিবলৈ পোৱা নাই আৰু আজি এইফালে যাবলৈও হ'ল ঘৰলৈ আৰু ৰাস্তাত আজিকালি ভিডিঅ' নকৰি নকৰি লাজে লগা হৈ গৈছে ৰাস্তাত কেমেৰাটো উলিয়াই ল'বলৈও আৰু হেৰি এতিয়াতো ঘৰলৈ যাবলৈ হ'ব ভাত পানী বনাই খাই মেলি আৰু যামগৈ আৰু বাহঁতৰ ঘৰলৈ সেয়াই আৰু সময়টো পাৰ কেনেকৈ হৈ গ'ল গমেই নাপালোঁ এদিনে থাকিলোঁ আজিকালি আমাৰ প্ৰিয়ংকা বহুত ঠাণ্ডা মাণ্ডা হৈ গ'লো আইঔ সেইকাৰণে আচলতে কথাবোৰ বহুত ওলায় আমাৰ সেয়াই আৰু ৰ'দটো দেখিছে কেনেকুৱা ডেঞ্জাৰ ৰ'দ আৰু এটা কথা কৈ দিছোঁ ভিডিঅ'বিলাক দিয়া হয়তো দেৰি হ'ব পাৰে কাৰণ ইয়াত নেটৱৰ্ক প্ৰব্লেম সেইকাৰণে মই একেবাৰে দুলীয়াজনত গৈ ভিডিঅ'বোৰ আপলোড কৰিমগৈ আৰু দেখিছে কিমান আমি এতিয়া ভাত খাই বৈ ঘৰলৈ যাবলৈ লৈছোঁ মানে বাহঁতৰ ঘৰলৈ আৰু এতিয়া প্ৰিয়ংকাক বিদায় দিওঁ আৰু বাই বাই আকৌ কেতিয়া লগ পাম পাম আৰু এটা কথা ক'ব পাহৰি থাকিলোঁ আৰু এটা কথা ক'ব পাহৰি থাকিলোঁ আমি ট্ৰিপ যোৱা কথা আছিলে কিন্তু এইটো বছৰ নাযাওঁ কেঞ্চেল হ'ল আৰু কিছুমান মানে সেই পানী চানি হ'ল বহাৰ কাৰণে মনটো অলপমান মৰি গ'ল তাৰপিছত এতিয়া আৰু যাবলৈ মন নাই আৰু চবৰে কিবাকিবি প্ৰব্লেমবোৰ আহি আছে সেইটো কাৰণে একেবাৰে আৰু এইটো বছৰ যাম আৰু নেক্সট ইয়েৰ যাম আৰু ভালকৈ সেইকাৰণে নগ'লোঁ এইবছৰ অকণমান ৰখি দিলোঁ আৰু এতিয়া তেতিয়াহ'লে বাই বাই ফিৰ মিলেংগে চলতে চলতে আৰু এতিয়া আমি গৈ আছোঁ বাহঁতৰ ঘৰলৈ বেছি ভিডিঅ'টো দীঘলো নকৰোঁ আৰু এইকেইদিন ভিডিঅ' কৰিবলৈও নকৰি নকৰি মানে কৰিবলৈ মন নোযোৱা নিচিনা হ'ল আৰু বহুত দিনৰ মূৰত প্ৰিয়ংকাক লগ পোৱাৰ কাৰণে কথা চথা পাতি সময়টো কেনেকৈ পাৰ হৈ গ'ল গমেই নাপালোঁ এইকেইদিন আমি গোটেই তিনিজনীয়ে ভিডিঅ' বনোৱা নাই মাজে সময়ে এটা দুটা ভিডিঅ' দিয়া হয় বাৰু হ'লেও ইমান কণ্টেণ্ট নাই ভিডিঅ'ত সেইকাৰণে সেয়াই আৰু বাকী নাহিলেও হ'ল এতিয়া তিনিচুকীয়ালৈ আজি বহুত দিনৰ মূৰতে আহিম বুলি ভাবিছিলোঁ কিন্তু মাৰ সকাম আছিলে সেইটো কাৰণে আহিলোঁ ইয়াতো সোমালোঁ তাতো তাৰপৰা বাহঁতৰ ঘৰতো এতিয়া আজি থাকি দিমগৈ সেনেকৈ আৰু গ'ল আৰু দুদিন পাৰ কৰিলোঁ আৰু ভিডিঅ'টো অকণমান পিছতে যাব আপোনালোকে পাব ঘৰত গৈ কিনে গোটেইখিনি ভিডিঅ' আপলোড কৰিম আৰু গোটেইখিনি বুলিবলৈ নাই আৰু এইটো ভিডিঅ' কথাই কৈছোঁ আৰু মাৰ সকামৰ ভিডিঅ'টো তাতে আপলোড কৰিমগৈ আৰু ঘৰত গৈ আজিলে ইমানে থাকিল তেতিয়াহ'লে আপোনালোকৰ পৰাও বিদায় লৈছোঁ আপোনালোকে মোৰ ভিডিঅ' চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব তেতিয়াহ'লে বাই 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 কৈ দিয়া বেটা বাই বাই কৈ দিয়া অঁ বাই বাই